বন্ধুসকল, আধাৰ কাৰ্ডত নাম, জন্মৰ তাৰিখ, ঠিকনা যদি ভুলকৈ আহিছে তেনেহ'লে আপোনালোকে কি কৰিব? হয় বন্ধুসকল, পোনপ্ৰথমে মই মোৰ চেনেল আলিচ ইনফৰ্মেশ্যনলৈ আপোনালোকক স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। বন্ধুসকল, আধাৰ কাৰ্ডটো এটা খুবেই গুৰুত্বপূৰ্ণ ডকুমেণ্টছ, কাৰণ আধাৰ কাৰ্ড অবিহনে আমাৰ একো কামেই নহয়। আমি যদি চৰকাৰী কোনো ধৰণৰ সা সুবিধা আমি ল'বলৈ বিচাৰোঁ তেনেহ'লে আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়। বেংক একাউণ্ট এটা খুলিবলৈ গ'লেও আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়। ইনকাম টেক্সৰ এটা ফাইল খুলিব গ'লেও আমাৰ আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়। তো বন্ধুসকল, আমাৰ আধাৰ কাৰ্ডটো আমাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ, আৰু তাতোকৈ গুৰুত্বপূৰ্ণ কিছু কথা আজিৰ ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক ক'ম। আৰু আপোনালোকে এই ধৰণৰ ভিডিঅ'সমূহ মোৰ চেনেলত চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু নটিফিকেশ্যন অল কৰি দিব। আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চাব। তেনেহ'লে আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা কিবা নহয় কিবা নিশ্চয় শিকিব পাৰিব। তো বন্ধুসকল, আধাৰ কাৰ্ড সম্পৰ্কে আপোনালোকক কেনেকৈ শুধৰণি কৰিব বা সেইখিনি কথা কোৱাৰ আগতেই মই আপোনালোকক কওঁ, এইখিনি কথা খুব গুৰুত্বপূৰ্ণ, আপোনালোকে মন দি আৰু গুৰুত্ব সহকাৰে কথাখিনি শুনিব। প্ৰথম কথা হৈছে, যদি আপোনাৰ হাতত জন্মৰ তাৰিখ থকা জন্মৰ চাৰ্টিফিকেট আৰু স্কুল ডকুমেণ্টছ আছে, মানে আপুনি পঢ়া শুনা কৰিছে, নিশ্চয় আপোনাৰ স্কুল চাৰ্টিফিকেট থাকিব, আৰু যদি নাই কৰা তেনেহ'লে নাথাকিব। যদি আপোনাৰ হাতত জন্মৰ চাৰ্টিফিকেট আৰু স্কুল চাৰ্টিফিকেট আছে তেনেহ'লে আপুনি দুয়োটাতে প্ৰথমতে নাম, নামৰ বানান, জন্মৰ তাৰিখ একেই আছেনে নাই এবাৰ মিলাই চাই ল'ব। যদি একেই আছে তেনেহ'লে আপুনি আধাৰ কাৰ্ডটো স্কুল ডকুমেণ্টছৰ লগত মিলাই চাব, আৰু যদি আধাৰ কাৰ্ডটো আপোনাৰ ঠিকেই আছে তেনেহ'লে আপুনি আধাৰ কাৰ্ডৰ লগত ভোটাৰ আইডি কাৰ্ডটো আপুনি মিলাই চাব, ভোটাৰ আইডি কাৰ্ডত আপোনাৰ ঠিকে আছেনে নাই। যদি ভোটাৰ আইডি কাৰ্ডত ঠিক নাই তেনেহ'লে আপুনি ভোটাৰ আইডি কাৰ্ডত আপুনি শুধৰণি কৰিব লাগিব, আৰু শুধৰণি কেনেকৈ কৰিব ইয়াৰ বিষয়ে মোৰ ভিডিঅ'ও দিয়া আছে, আৰু আপোনালোকে বি এলৰ লগত কথা পাতি আপোনালোকে শুধৰণি কৰাই ল'ব পাৰিব। আৰু যদি ঠিকেই আছে তেনেহ'লে আপুনি বেংক পাছবুক, পেন কাৰ্ড আদিৰ লগত মিলাই চাব, চাই যদি আপোনাৰ সকলোখিনি ঠিকেই আছে তেনেহ'লে ঠিকেই আছে। আৰু যদি আপোনাৰ ঠিকে নাই, ধৰি লওক আপোনাৰ অকল স্কুল চাৰ্টিফিকেটো নাই, জন্মৰ চাৰ্টিফিকেটো নাই, আপোনাৰ হাতত মাত্ৰ ভোটাৰ আই ডি কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুক, এ টি এম, এই ধৰণৰ আপোনাৰ হাতত ডকুমেণ্টছ আছে তেনেহ'লে প্ৰথম অৱস্থাতে আপুনি আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন, আপোনাৰ যি এন আৰ চি আছিলে এন আৰ চিৰ লগত আপুনি মিলাই চাব, এন আৰ চিৰ নামৰ লগত আপোনাৰ মিল আছেনে নাই। যদি আছে তেনেহ'লে আপুনি ভোটাৰ আই ডি কাৰ্ডটো আধাৰ কাৰ্ডৰ লগত মিলাই চাব, যদি আধাৰ কাৰ্ডত নাম ভুলকৈ আছে তেনেহ'লে আপুনি আধাৰ কাৰ্ডটো শুধৰণি কৰিব লাগিব। শুধৰণি কৰাৰ কাৰণে আপোনালোকে আপোনালোকৰ ওচৰৰে যিবিলাক আধাৰ চেণ্টাৰ আছে, নিশ্চয় যদি আপুনি গাঁও পঞ্চায়তৰ মানুহ হয় গাঁও পঞ্চায়তবিলাকত আধাৰ চেণ্টাৰ আছে বা আধাৰৰ কাম, আধাৰ কাৰ্ডৰ কাম চলি আছে, আপুনি পঞ্চায়তত খবৰ কৰি য'ত আপোনাৰ নতুনকৈ আধাৰ কাৰ্ড বনাই আছে তাতে গৈ পেলাই আপুনি শুধৰণিৰ কাৰণে তেওঁলোকৰ লগত কথা পাতি ফৰ্ম লৈ ফিল আপ কৰি জমা দি, হয়তো যি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব জমা দি আপুনি আপোনাৰ আধাৰ কাৰ্ডত থকা নামৰেই ভুল হওক বা জন্মৰ তাৰিখৰেই হওক আপুনি ইয়াক শুধৰণি কৰাই ল'ব পাৰিব। আৰু যদি আপুনি টাউনৰ হয় তেনেহ'লে টাউনত বহুকেইটা বেংকত আপোনাৰ শুধৰণিৰ কাম চলি আছে বা নতুনকৈ কাৰ্ড বনোৱাৰ কাম চলি আছে, আধাৰ কাৰ্ড চেণ্টাৰ আছে, য'ত য'ত আপোনাৰ আধাৰ কাৰ্ডৰ চেণ্টাৰ আছে তাতে গৈ আপোনালোকে এইখিনি কাম কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে এনেকৈ কামখিনি কৰাই ল'ব, কাৰণ তাৰ আগতে আপোনালোকক মই আৰু এটা কথা কওঁ, হয়তো আপোনালোকে কেতিয়াও গুৰুত্ব দিয়া নাই আপোনাৰ আধাৰ কাৰ্ড বা বাকী ডকুমেণ্টছখিনি আপুনি একেলগ কৰি কেতিয়াও চোৱা নাই। যদি এতিয়ালৈকে চোৱা নাই তেনেহ'লে আপুনি এবাৰ ডকুমেণ্টছখিনি উলিয়াই আপুনি এবাৰ চাই ল'ব, কাৰণ তাত যদি আপোনাৰ এটা ভুল হৈ আছে, আপুনি মন দিয়া নাই, পিছলৈ আপোনাৰ অসুবিধা হ'ব পাৰিব পাৰে। কাৰণ কি, আমি সকলো কামতে আমাৰ আধাৰ কাৰ্ডৰ প্ৰয়োজন হয়, আৰু ডকুমেণ্টছখিনি একে নামৰ হোৱাটো আমাৰ কাৰণে খুবেই মানে গুৰুত্বপূৰ্ণ বিষয় এইটো, যে আমাৰ ডকুমেণ্টছখিনিত নাম, জন্মৰ তাৰিখ একেই হ'ব লাগে। নহ'লে আমি জানো যে কেনেধৰণৰ হাৰাশাস্তি আমি আমাৰ মানুহে সময়ে সময়ে ভুগি আহিছে, এইখিনি কথা আৰু মই খুলি ক'ব নালাগে। সেয়েহে আপোনালোকে যিখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছৰ নামখিনিৰ ক্ষেত্ৰত আপোনালোকে সচেতন হ'ব, আৰু এবাৰ ডকুমেণ্টছখিনি চাই মেলি যদি আপোনাৰ নাম ভুলকৈ আছে, আপুনি যিখিনি ডকুমেণ্টছত নাম ভুল আছে বুলি ভাবে সকলোখিনি শুধৰণি কৰিব পাৰি সম্ভৱ হয়।
ইয়াৰ কাৰণে প্ৰচেছ নিশ্চয় আছে। আৰু এই ধৰণৰ ভিডিঅ'সমূহ মোৰ চেনেলত আপোনালোকে পাই থাকিব, বা বহুতকেইটা ভিডিঅ' এই ধৰণৰ ভিডিঅ'ই মই মোৰ চেনেলত আপলোড কৰি ৰাখিছোঁ। আৰু আগন্তুক দিনবিলাকতো এনেধৰণৰ ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আহিম। খালি আপোনালোকৰ পৰা মই মৰম আশীৰ্বাদ বিচাৰিছোঁ, আপোনালোকে মোক সহযোগ কৰিব। আৰু ভিডিঅ'বিলাক চাই কেনে পালে, ভিডিঅ'ৰ পৰা কেনেধৰণৰ আপোনালোকে কিবা শিকিব পাৰিলে নে নাই, জানিব পাৰিলে নে নাই, আপোনালোকে কমেণ্ট কৰি মোক জনাব। আৰু ভিডিঅ'টো চালে এটা লাইক কৰিব আৰু ভিডিঅ'বিলাক সম্পূৰ্ণ চাব। আকৌ আপোনালোকৰ কাৰণে এই ধৰণৰ ভিডিঅ' এটা লৈ আহিম, আকৌ আপোনালোকক লগ পাম। ধন্যবাদ।